নমস্কাৰ সকলোকে অন্য এটা মিনি ব্লগলৈ পুনৰ উভতি আহিছোঁ। আশা কৰিছোঁ আপোনালোক চবে ভালে আছে, ময়ো ভালে আছোঁ। জানেনে আজি ক'লৈ বুলি ওলাইছোঁ? আজি যাব ওলাইছোঁ চলকা ৱাটাৰফলছটোলৈ বুলি। কিন্তু যিহেতু একো খাই অহা নাছিলোঁ, সেইকাৰণে আধা বাটত ৰখি কিনে কিবা অকণমান খাই লৈছোঁ। জানেনে চলকা ৱাটাৰফলছটো ক'ত আছে? চান্দবী বিলখনৰ পৰা যদি 7-8 কিলোমিটাৰমান যদি ভিতৰলৈ সোমাই যায়, তাতে চলকা ৱাটাৰফলছটো পাব। সেইটো পিছে মেঘালয়ত পৰে দেই। দুইফালে ঘন ঘন জংঘল আৰু হাবিৰ মাজেদি গৈ ফাইনেলি পাই গ'লোঁ আমি চলকা ৱাটাৰফলছটোলৈ। এতিয়া আহি পালোঁ, কিন্তু প্ৰথম কথাটো হ'ল যেন কাপোৰযোৰ সলাই কিনে গা ধোৱা কাপোৰ পিন্ধিব লাগে। কিন্তু ৰখক, আপোনাক নামটোহে কৈ আছোঁ, ফলছটোতো দেখুওৱা নাই। এবাৰ ফলছটো চাই লওক। এইটো চাওক, এইটো হৈছে চলকা ৱাটাৰফলছ। এইটোলৈ গা ধুব আহিছোঁ। যোৱা বছৰ ডিচেম্বৰ মাহতে আহিছিলোঁ, কিন্তু যিহেতু ঠাণ্ডা চলি আছিলে, সেইকাৰণে তেতিয়াই ভাবি লৈছিলোঁ যে অহা বছৰ গৰমত আকৌ এবাৰ আহিম, আৰু তাৰ বাবে মন ভৰাই পূৰা গা ধুই লৈছোঁ। এতিয়া জানেনে, ইয়াতে পিছে পিকনিক খোৱাটো এলাউ নাই। সেইকাৰণে ওচৰতে স্থাপিত থকা চান্দবী বিলখনলৈ তাতে গ'লোঁ। তাতে যিহেতু দিনৰ সাঁজটো খাব লাগিব আৰু তাতে পিকনিক খোৱা এলাউ আছে, সেইকাৰণে লগত লৈ যোৱা মুৰ্গী মাংস, গাহৰি মাংসখিনি ধুনীয়াকৈ বনালোঁ। লগত ভাতৰ আৰু চালাডৰ লগত ধুনীয়াকৈ খালোঁ। কিন্তু জানেনে, ভাত খোৱালৈকে বৰষুণে দিলে, সেইকাৰণে বেছি ভিডিঅ' বা ব্লগ কৰিবলৈ নোৱাৰিলোঁ। 2-4খন ফটো উঠিলোঁ আৰু ঘৰমুৱা হ'লোঁ। ঠিক আছে দিয়ক, আজিলৈ ইয়াতে সামৰিছোঁ, পুনৰ লগ পাম।